আৰু এইখিনি মুহূৰ্তৰ ডাঙৰ খবৰ দ্য প্ৰাইম শ্বোত আমি আপোনালোকক জনাব বিচাৰিছোঁ নগাঁৱত ভয়ংকৰ গুলীয়াগুলী হৈছে আৰক্ষী আৰু ড্ৰাগছ মাফিয়াৰ মাজত প্ৰচণ্ড সংঘাত যি সময়ত মুখ্যমন্ত্ৰীয়ে ড্ৰাগছৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ হ'ব বুলি কৈছে সেই সময়তে নগাঁৱত আৰক্ষী আৰু ড্ৰাগছ মাফিয়াৰ মাজত এই প্ৰচণ্ড সংঘাতৰ খবৰ আৰক্ষীৰ গুলীত আহত হৈছে ড্ৰাগছ ব্যৱসায়ী মনসুৰ এ এছ পি মানৱ শইকীয়াৰ নেতৃত্বত চলিছিল অভিযান আহত মনসুৰক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বৰ্তমানেও আৰক্ষীৰ অব্যাহত আছে অভিযান সবাতোকৈ ডাঙৰ খবৰ গ্ৰাউণ্ড জিৰ'ত আমাৰ সতীৰ্থ সাংবাদিক নীলোৎপল গৈ উপস্থিত হৈছে তেওঁ কিছু শেহতীয়া আপডেট জনাব এক ভয়ংকৰ অৱস্থাৰ সৃষ্টি হৈছে নিশাৰ ভাগত নগাঁৱত যি সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই উল্লেখ কৰিছে যে ড্ৰাগছৰ বিৰুদ্ধে অভিযান অধিক তীব্ৰতৰ হ'ব কালিও আমি অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ দ্য প্ৰাইম শ্বোত য'ত আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাক আমি পোনপটীয়া সম্প্ৰচাৰত লৈছিলোঁ আৰু বিভিন্নজন আছিল তাতো কোৱা হৈছিল যে এয়া ৰাজ্যজুৰি চলা এক যুদ্ধ ড্ৰাগছৰ বিৰুদ্ধে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে আৰু সম্পূৰ্ণৰূপে ড্ৰাগছ নিৰ্মূল হ'ব সেই কথা সেই প্ৰতিশ্ৰুতি ইতিমধ্যে আৰক্ষীয়ে দিছে সেই অনুসৰি অভিযান কিন্তু প্ৰত্যেকদিনেই চলি আছে কি ৰাতিপুৱা কি দুপৰীয়া কি সন্ধিয়া কি নিশা প্ৰত্যেক সময়তে ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষী অভিযান চলাই আছে আৰু ক্ষিপ্ৰতৰ কৰা হৈছে কোনো কাৰণতে ড্ৰাগছ মাফিয়াক এইবাৰ সাৰি যাব দিয়া নহ'ব পূৰ্বতে যদিও কোনোবা ক্ষেত্ৰত যেন এই অভিযানসমূহ থমকি ৰৈছিল এইবাৰ এই অভিযান কিন্তু থমকি নৰয় সেই কথা বাৰে বাৰে কৈ আছে আৰক্ষীয়ে লগতে চৰকাৰে আৰু সেয়েহে অভিযানৰ এক বিশেষ ৰূপ আমি দেখিবলৈ পাইছোঁ ড্ৰাগছৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে অসম আৰক্ষীয়ে আৰু অসম আৰক্ষী সফল হৈছে মনে প্ৰাণে লাগিলে যে দুষ্টক দমন কৰিব পাৰি তাৰ বাস্তৱ প্ৰতিচ্ছবি এয়া আৰু নগাঁৱৰ পৰা এই খবৰ আহিছে ভয়ংকৰ গুলীয়াগুলী হৈছে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই থকাৰ মাজতেই আৰক্ষী আৰু ড্ৰাগছ মাফিয়াৰ মাজত প্ৰচণ্ড সংঘাতৰ খবৰ জনাইছোঁ আৰক্ষীৰ গুলীত আহত ড্ৰাগছ ব্যৱসায়ী মনসুৰ এ এছ পি মানৱ শইকীয়াৰ নেতৃত্বতেই চলিছিল অভিযান আহত মনসুৰক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে কিন্তু আৰক্ষী অভিযান এতিয়াও অব্যাহত ৰাখিছে এটা বিশেষ ঘৰ আপোনালোকে টিভি পৰ্দাত দেখিছে বিশাল আৰক্ষী বাহিনী গুলীয়াগুলী এতিয়া থমকিছে কিন্তু এই অভিযানৰ সমান্তৰালকৈ ইয়াৰ কাষতে আন এটা আৰক্ষী দলো আছে তেওঁলোকে আন এটা অভিযানো চলাই আছে এই অভিযানত আৰক্ষীসকল কিছু ৰৈছে তেওঁলোক বৰ্তমান এই অভিযান তাত যি গুলীয়াগুলী হৈছিল গুলীয়াগুলী থমকিছে বৰ্তমান কিন্তু গুলীয়াগুলী ৰোৱাৰ পাছতো আন একাংশ আৰক্ষীৰ বিশেষ দলে অভিযান চলাই আছে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে আমাৰ সতীৰ্থ সাংবাদিক নগাঁৱৰ পৰা নীলোৎপল আছে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট জনাবলৈ নীলোৎপল বৰা পোনপটীয়া সম্প্ৰচাৰত গৈছোঁ অধিক তথ্য কি আছে আপোনালোকৰ নিশ্চয় নিশ্চয় প্ৰাঞ্জল আমি এই মুহূৰ্তত উপস্থিত আছোঁ নগাঁৱৰ ভোগেশ্বৰ ফুকন অসামৰিক চিকিৎসালয়ত আমি দেখুৱাই আছোঁ বৰ্তমান ইয়াত যি আমি দেখুৱাইছোঁ ইমাৰ্জেঞ্চি ডিপাৰ্টমেণ্টৰ পৰা ইয়াত আমি যদি দেখুৱাব সম্ভৱপৰ হয় ড্ৰাগছ মাফিয়া যি আজি গুলীবিদ্ধ হৈছে মনসুৰ এই ইতিমধ্যে তেওঁক ইয়াত চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰক্ষী গুলী লাগিছে আমি সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম আমি ইয়াৰ পৰা যি বৰ্তমান দেখুৱাই আছোঁ ইয়াত আমি দেখুৱাবলৈ চেষ্টা কৰিম বৰ্তমান ইয়াত চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু ইয়ালৈ আনন্দ মিশ্ৰ আহি আছে এছ পি আনন্দ মিশ্ৰ আহি আছে তেওঁ যি এডিশ্যনেল এছ পি বৰ্ডাৰ মানৱ শইকীয়া নেতৃত্বত অভিযান চলিছিল অতিৰিক্ত আৰক্ষী অধীক্ষক কিছু সময়ৰ পিছতে সেই স্থানত গৈ পেলাই উপস্থিত হৈছিলগৈ অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ যি ধ্ৰুৱ বৰা আৰু তাৰপিছতেই মানৱ যি নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰা গৈ সেই স্থানত উপস্থিত হৈছিলে পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে বৰ্তমান তেওঁ নগাঁও ভোগেশ্বৰ ফুকনি অসমীয়া চিকিৎসালয় আছে তেওঁক আমি পোনপটীয়া সম্প্ৰচাৰত পাম কিন্তু প্ৰাঞ্জল এই মুহূৰ্তত যিটো ডাঙৰ খবৰ যি ড্ৰাগছ মাফিয়াই যি সমগ্ৰ নগাঁৱতে তীব্ৰ সন্ত্ৰাসৰ সৃষ্টি কৰিছিলে সমগ্ৰ নগাঁৱৰ যথেষ্ট পৰিয়াললৈ জীৱনলৈ অমানিশা নমাই আনিছিলে সেই ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে কঠোৰ হৈছে নগাঁও আৰক্ষী আনন্দ মিশ্ৰাই নগাঁও আৰক্ষী ৰূপে যোগদান কৰাৰ পিছতেই নগাঁৱত তীব্ৰতৰ হৈছে ড্ৰাগছ বিৰোধী অভিযান আৰু আজিৰ পৰা তিনিদিন পূৰ্বে অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাৰ নেতৃত্বত অভিযান চলিছিলে সেই অভিযানতো আব্দুল উদ্দুত নামৰ এগৰাকী ড্ৰাগছ মাফিয়াক লৈ গুলী চালনা কৰিছিলে আৰক্ষী আৰু সেইদিনাই আৰক্ষীয়ে কৈছিল যে এতিয়াৰ পৰা কিন্তু ড্ৰাগছ মাফিয়া সহ্য কৰা নহ'ব এতিয়াৰ পৰা আৰক্ষী ড্ৰাগছ মাফিয়াক কিন্তু স্পষ্ট তেওঁলোকে এটা বাৰ্তা দিছিল যে প্ৰয়োজনত ড্ৰাগছ মাফিয়া কিন্তু গুলীয়া হ'ব আৰু বৰ্তমান সেয়াই দেখিবলৈ পোৱা গৈছে নগাঁৱৰ আৰক্ষী অধীক্ষক আহি পাইছেহি নগাঁও আৰক্ষী অধীক্ষক আহি পাইছে সেই অভিযানস্থলীৰ পৰা আমি তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম ইতিমধ্যে আৰক্ষী এটা বৃহৎ দল সেই চালে অনাইছিলে সমগ্ৰ আৰক্ষী দলটো ইয়ালৈ আহিছে নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰা ইতিমধ্যে আহি পাইছেহি আৰু তেওঁ ইতিমধ্যে যিগৰাকী আছামী গুলীবিদ্ধ হৈছে সেইজনৰ স্বাস্থ্য বুজ ল'বলৈ আহিছে আৰু আমি দেখুৱাইছোঁ বৰ্তমান ইয়াৰ নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰা আহি পাইছেহি আৰু এক বৃহৎ সফলতা পিষ্টল উদ্ধাৰ কৰা হৈছে ছাৰ আপুনি যোগদান কৰাৰ পিছতেই যথেষ্ট সফলতা অৰ্জন কৰিছে আৰু পুনৰ ড্ৰাগছ মাফিয়া আজি গুলীবিদ্ধ হৈছে কি ক'ব ছাৰ সেইটো হৈছে আজি আমি তিনিদিন ধৰি এটা অপাৰেশ্যনত আছিলোঁ আমাৰ এণ্টি নাৰ্কটিক স্কোৱাড আমাৰ এডিশ্যনেল এছ পি ধ্ৰুৱ অল ক্ৰেডিট গ'জ টু হিম এই তিনিদিন ধৰি এটা লাগিছিলে অপাৰেশ্যনত আৰু
আজি যিটো খবৰ পাইছে কি মানুহটো তাত ঘূৰা ঘূৰি কৰি আছে, তেতিয়াহে আমাৰ এণ্টি নাৰ্কটিক স্কোৱাড যিটো বনাইছে তাত লিড কৰি আছে। সেইটো লৈ গ'লে মানুহটো চামনে আহি ফট কৰি বন্দুক ওলালে, যেনেকৈ চব দৌৰ মাৰিলে, তাত ধৰাৰ কাৰণে চিলালে, না ধৰা তেতিয়া গুলী চলালে আৰু তাৰ পাওঁত আই থিংক ক'ত ইঞ্জুৰিত হৈছে চাবৰ কাৰণে আহিছোঁ। সেইটো কোনো মেছেজ নহয়, কিন্তু আমাৰ যে আমাৰ যি কৰিব লাগে ড্ৰাগছ ৰোকাৰ কাৰণে আমি কৰিম, সেইটো লৈ এইটো কোনো আমি ধমকি দিয়াৰ কৈ একো নাই। আমি যি কৰিম লফুল কৰিম, লিগেল কাম কৰিম, এজ পাৰ আমাৰ যিটো ষ্টেণ্ডাৰ্ড প্ৰচিজাৰ্ছ আছে সেইটোৱেই কৰিম। কিন্তু এইটো খতম কৰিবৰ কাৰণে মোক যি কৰিব লাগে একদম 100% আমি ড্ৰাগছ মুক্ত কৰি ছাড়িম। সেইটো লৈ কোনো এইটো লৈ একদম ছেকেণ্ড থট নহয়। সেইটো তাৰ ছোট ৰূপহে গাঁৱত ছোট ৰূপ হয়, সেইটো ড্ৰাগছ মাফিয়া এটা ড্ৰাগছ পাইছোঁ। পৰিস্থিতি কি কি, নিজে বন্দুক লগাই আমাৰ টীমৰ ওপৰত বন্দুক দেখাই পলোৱাৰ চেষ্টা কৰিছে ৰোকাৰ কাৰণে। 9mm এটা পিষ্টল, ছটা লাইভ ৰাউণ্ড ৰিকভাৰ কৰে। 9mm পিষ্টল, 9mm পিষ্টল নিশ্চয় প্ৰাঞ্জল 9mm পিষ্টল ৰিকভাৰ কৰিছে। 9mm পিষ্টল মই পুনৰ কৈছোঁ, অতিৰিক্ত আয়ুক্ত ধুব পৰা আছে, মানস শইকীয়া অধিকাৰ আছে, তেওঁলোকে অভিযান চলাইছিলে আৰু আমি দেখুৱাইছোঁ বৰ্তমান আৰক্ষীৰ দল আহি উপস্থিত আছে, সেই বুজ ল'ব ইয়াত পৰিস্থিতি। আৰু আমি দেখুৱাইছোঁ যে নগাঁও আৰক্ষীৰ এণ্টি ড্ৰাগছ স্কোৱাড যি বৰ্তমান তীব্ৰ অভিযান চলাই আছে, আমি বাতৰি সম্প্ৰচাৰ কৰি আছোঁ প্ৰায় এসপ্তাহ ধৰি, মৃত 14-15জনকৈ অপৰাধীক আটক কৰিছে। মই দেখুৱাইছোঁ বিশেষ কামাণ্ডো বৰ্তমান অনা হৈছে নগাঁৱত অভিযান চলাবলৈ। নগাঁৱত ড্ৰাগছে যি এক ভয়াৱহ ৰূপ ধাৰণ কৰিছিলে, সমগ্ৰ উলিয়ে গুলিয়ে ড্ৰাগছ, নগাঁৱত যি ড্ৰাগছৰ যি ব্যৱসায়ৰ বাবে বহু পৰিয়াল ধ্বংস হৈছিলে, সেই ড্ৰাগছৰ পৰা যেন উপশম ঘটাবলৈকে নগাঁৱত আনন্দ মিশ্ৰক নিযুক্ত কৰা হৈছে, আনন্দ মিশ্ৰক দায়িত্ব দিয়া হৈছে। আৰু আনন্দ মিশ্ৰৰ দায়িত্ব লোৱাৰ পিছতে আমি দেখুৱাইছোঁ শেহতীয়া পৰিস্থিতি বৰ্তমান যি দেখিবলৈ পোৱা গৈছে যে নগাঁৱত বৰ্তমান ড্ৰাগছৰ বিৰুদ্ধে তীব্ৰ অভিযান চলিছে। আৰু এয়া আমি নগাঁৱৰ ভোগেশ্বৰ ভোগেদিয়া সভা চিকিৎসালয়ৰ পৰা দেখুৱাই আছোঁ। মনসুৰ আলী ইতিমধ্যে আহত হৈছে, মনসুৰ আলীক ভিতৰত চিকিৎসা প্ৰদান কৰি থকা হৈছে। আমি দৃশ্যাংক দেখুৱাই আছোঁ, আমি নিউজ 18 অসম নৰ্থ ইষ্টত এক্সক্লুচিভলি আমি দেখুৱাইছোঁ পোনপটীয়াভাৱে। আৰু এটা কথা ক'ব লাগিব যে আমি সেই যি ঘটনা চলি য'ত ঘটনা সংঘটিছে তাৰো আমি দৃশ্যাংক এক্সক্লুচিভ ভিজুৱেলছ ইতিমধ্যে আমি দেখুৱাইছোঁ। আৰু এটা কথা ক'ব লাগিব, আমি আৰু এটা ভিজুৱেলছ দেখাবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয়, যে কিদৰে আৰক্ষীয়ে বৰ্তমান অসামৰিক পোচাকত অভিযান চলাই আছে, যি ড্ৰাগছ মাফিয়াৰ যিমান কৌশল, সকলো কৌশল ব্যৰ্থ কৰিবলৈ বৰ্তমান নগাঁও আৰক্ষী বদ্ধপৰিকৰ হৈ পৰিছে। আমি এটা এক্সক্লুচিভ ভিজুৱেলছ দেখুৱাম য'ত অসামৰিক পোচাকত পিষ্টল লৈ নগাঁও আৰক্ষী অভিযান চলাই আছে। আৰু আমি বৰ্তমান এই অভিযান আমি দেখুৱাইছোঁ নগাঁৱৰ ভোগেশ্বৰ ফুকনি অসামৰিক চিকিৎসালয়ৰ পৰা। নগাঁৱৰ ভোগেশ্বৰ ফুকনি অসামৰিক চিকিৎসালয় বৰ্তমান ইতিমধ্যে অতিৰিক্ত আৰক্ষী অধীক্ষক মানস শইকীয়া নেতৃত্বত যি অভিযান চলিছিলে, ধুব পৰা নেতৃত্বত যি অভিযান চলিছিলে, তেওঁলোকক লৈ ইতিমধ্যে আনন্দ মিশ্ৰ আহি উপস্থিত হৈছেহি। 9mm পিষ্টল প্ৰাঞ্জল আমি পুনৰ কৈছোঁ, কিন্তু 9mm পিষ্টল উদ্ধাৰ কৰা হৈছে। 9mm পিষ্টল সাধাৰণতে উগ্ৰপন্থীৰ হাতত থাকে, 9mm পিষ্টল সাধাৰণতে আৰক্ষীৰ হাতত থাকে, ড্ৰাগছ মাফিয়াৰ হাতত 9mm পিষ্টল আছে। আটাইতকৈ ডাঙৰ কথা, অতি চিন্তাজনক কথা, নগাঁৱত ড্ৰাগছৰ কিমান ভয়াৱহ এখন সাম্ৰাজ্য গঢ়ি উঠিছে য'ত 9mm পিষ্টলে ড্ৰাগছ মাফিয়া ঘূৰি ফুৰে আৰু আৰক্ষীৰ সৈতে গুলীয়াগুলি কৰিবলৈ কুণ্ঠাবোধ নকৰে। আৰু সেই ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে কঠোৰ হৈছে আৰু এয়াই হোৱা উচিত। অসম আৰক্ষীয়ে ড্ৰাগছ মাফিয়া কোনো কাৰণতে ক্ষমা কৰা উচিত নহয়। বহু পৰিয়াল ধ্বংস হৈ গৈছে, বহু প্ৰজন্ম ধ্বংস হৈ গৈছে, গতিকে তাৰ বাবে যি কৰিব লাগে সেয়া কৰিম বুলি কৈছে। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰ্তা প্ৰেৰণ কৰিছে আৰু ইতিমধ্যে আৰক্ষী অধিকাৰ কৈছে যে ড্ৰাগছ মাফিয়াক কোনো কাৰণতে ক্ষমা কৰা নহ'ব, অতি কঠোৰভাৱে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে অভিযান চলাব। প্ৰাঞ্জল ডাঙৰ খবৰ নীলোৎপল আৰু এক্সক্লুচিভ এইখিনি প্ৰথম মন্তব্য আনন্দ মিশ্ৰৰ। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক শুনালোঁ, আৰক্ষীয়ে ইতিমধ্যে আমি কৈছোঁ যে যুদ্ধ ঘোষণা কৰিছে, দুষ্টক দমন কৰাৰ বাবে এই যুদ্ধ, এই দুষ্ট দমন হ'বই লাগিব, ড্ৰাগছৰ চাহিদা একেবাৰে নোহোৱা হ'ব লাগিব আৰু চাহিদা নোহোৱা হৈ যোৱাৰ লগে লগেই যোগানো কমি যাব, যিটো কথা কালিও আমি আলোচনা কৰিছিলোঁ আমাৰ ষ্টুডিঅ'ৰ মজিয়াত। আজিও আমি সেই কথাটোকে বাৰে বাৰে কৈ আছোঁ, এই অভিযান কিন্তু থমকি নৰয়, সেই কথা বদ্ধপৰিকৰ ৰূপত ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে, আৰক্ষী বিভাগেও কৈছে। আৰু মুখ্যমন্ত্ৰীৰ পৰা যেতিয়াই গ্ৰীণ ছিগনেল পালে তেতিয়াই পূৰ্ণাংগ শক্তি প্ৰয়োগ কৰি এই ড্ৰাগছ মাফিয়াক উৎখাত কৰা হৈছে, সেইটোৱে সবাতোকৈ ডাঙৰ খবৰ নীলোৎপল। গ্ৰীণ ছিগনেল পাই গৈছে গৃহ বিভাগৰ পৰা আৰক্ষীয়ে। প্ৰাঞ্জল আৰক্ষীয়ে গ্ৰীণ ছিগনেল পাইছে, কিন্তু প্ৰাঞ্জল আটাইতকৈ ডাঙৰ যিটো ইছ্যু সেইটো হৈছে ড্ৰাগছ মাফিয়াৰ হাতত 9mm পিষ্টল। 9mm পিষ্টল সাধাৰণতে উগ্ৰপন্থীৰ হাতত থাকে, 7.65% পিষ্টল এনেধৰণৰ অপৰাধীয়ে ব্যৱহাৰ কৰে আমি দেখিছোঁ। আমি যিহেতু বহু অপৰাধজনিত বাতৰি সম্প্ৰচাৰ কৰিছোঁ, 7.65 পিষ্টল, 0.22 পিষ্টল এইবিলাক অপৰাধী থকাটো কোনো ডাঙৰ কথা নহয়, কিন্তু 9mm পিষ্টল যদি ড্ৰাগছ মাফিয়াই লয় তেতিয়াহ'লে কিমান ভয়ংকৰ হ'ব পাৰে, কাৰণ যে তেওঁলোকে সম্পূৰ্ণৰূপে সাজু আৰক্ষীৰ সৈতে আৰক্ষী বা যি আৰক্ষীৰ সৈতে গুলীয়াগুলি কৰিবলৈ। আমি যিহেতু
আমি বিভিন্ন সময়ত চৰ্চিত হৈ আহিছিলে ড্ৰাগছ মাফিয়াই যেতিয়া অস্ত্ৰৰ যি জঞ্জলনি বিশেষকৈ মধ্যপ্ৰাচ্যৰ যিসকল ড্ৰাগছ মাফিয়াৰ যি যি কায়দাৰে যি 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 বিভিন্ন যি অত্যাধুনিক অস্ত্ৰ সজ্জা সুসজ্জিত হৈ পৰিছিলে আৰু তাৰপিছত দেখা গৈছে যে অসমতো ড্ৰাগছ মাফিয়াই 9mm পিষ্টলৰ দৰে হাতিয়াৰ ব্যৱহাৰ কৰিবলৈ লৈছে আৰু আমি দেখুৱাই আছোঁ বৰ্তমান ভিজুৱেলছ ভিতৰত বৰ্তমান আৰক্ষী অধীক্ষকে যি দুয়োগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক মানস শইকীয়া আৰু ধ্ৰুৱ বৰাক লৈ তেওঁলোকে পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে মনসুৰ আলী আমি পুনৰ দেখুৱাবলৈ চেষ্টা কৰিম হেমন্ত যদি সম্ভৱ হয় দেখুৱাবলৈ মই অনুৰোধ কৰিম মনসুৰ আলীক বৰ্তমান মই দেখুৱাবলৈ অনুৰোধ কৰিম এইগৰাকী ড্ৰাগছ মাফিয়া চাওক এইসকলে সমগ্ৰ অসমৰ যুৱ প্ৰজন্মক বিপথে পৰিচালিত কৰিছে সমগ্ৰ অসমৰ যুৱ প্ৰজন্মক ধ্বংস কৰিছে বহু পৰিয়ালৰ জীৱনলৈ কাল অমানিশা নমাই আনিছে আৰু মই দেখুৱাইছোঁ পুনৰ এইটো মনসুৰ আলী আমি দেখুৱাইছোঁ দৃশ্যাংশ আমি ইয়াত নিউজ 18 অসম নৰ্থ এক্সক্লুচিভলি দেখুৱাইছোঁ এইটো ড্ৰাগছ মাফিয়া মনসুৰ আলী যিটো গুলীবিদ্ধ হৈছে 9mm পিষ্টল লৈ ঘূৰিছিলে 9mm পিষ্টলে ড্ৰাগছৰ ব্যৱহাৰ কৰিছিলে আৰু নগাঁৱৰ যি হেৰাপতি নগাঁও ছুটৰ হাৰ্বৰ হেৰাপতি অঞ্চলটোত ইয়াৰ পূৰ্বে আব্দুল উদ্দুত বা ইকবাল কেইবাটাও ড্ৰাগছ মাফিয়া আটক কৰা হৈছে হেৰাপতি ড্ৰাগছৰ ঘাটি হৈ পৰিছে আৰু সেই হেৰাপতিবাই পুনৰ এইটো যি ড্ৰাগছ মাফিয়া মনসুৰ আলীক আটক কৰা হৈছে আৰক্ষীয়ে গুলীয়াবলৈ বাধ্য হৈছে 9mm পিষ্টল লৈ হেৰাপতিত যি ড্ৰাগছৰ যি কাৰবাৰ চলাই আছে যি বৃহৎ এক সাম্ৰাজ্য গঢ়ি তুলিছে তাৰ বিৰুদ্ধে আৰক্ষীয়ে যি অভিযান চলাইছে আমি দেখুৱাইছোঁ আৰক্ষীয়ে বৃহৎ দলে বৰ্তমান সমগ্ৰ অঞ্চল ঘূৰি অভিযান চলাইছিলে বহু সময় ধৰি অভিযান চলাইছিলে আৰক্ষীয়ে কামাণ্ডো ব্যৱহাৰ কৰিছিলে আৰু আনন্দ মিশ্ৰা গৈ সেই স্থানত উপস্থিত আছিলে অতিৰিক্ত আৰক্ষী অধীক্ষক মানস শইকীয়া অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাই অভিযানৰ নেতৃত্ব দিছিলে তাৰপিছত সেই স্থানত গৈ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰা উপস্থিত আছিলে আৰু এণ্টি ড্ৰাগছ স্কোৱাড দুটাকৈ স্কোৱাড গঠন কৰা হৈছে নগাঁও আৰক্ষীৰ বিশেষ কেইবাগৰাকী অভিজ্ঞ জোৱানক লৈ সেই স্কোৱাড গঠন কৰা হৈছে অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা আছে আমি জানিবলৈ চেষ্টা কৰিম আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম ইয়াৰ পূৰ্বে আপুনি এটা বাৰ্তা দিছিলে যে ড্ৰাগছ মাফিয়াক কিন্তু যদি প্ৰয়োজন হয় আৰক্ষীয়ে গুলীয়াবলৈ প্ৰস্তুত আছে ড্ৰাগছ মাফিয়া আমি নিৰ্মূল কৰিমেই কোনো ন' কম্প্ৰমাইজ আমি টাইম লৈছোঁ অতি সোনকালে যে ইয়াত কোনোবাই ড্ৰাগছ আনি উলিয়াবলৈ নগাঁৱত তেওঁলোকে বহুতবাৰ চিন্তা কৰিবলগীয়া এটা পৰিস্থিতি আমি কৰিবলগীয়া আপোনাৰ মই এটা কথা আপুনি এগৰাকী অভিজ্ঞ আৰক্ষী বিষয়া 9mm পিষ্টল ড্ৰাগছ মাফিয়া লৈছে এইটো ভয়ংকৰ কথা ডেফিনেটলি ভয়ংকৰ কথা ড্ৰাগছ মাফিয়াৰ হাতত পিষ্টল থকাটো এইটো বহুত ভয়ংকৰ কথা আহি গৈছে আমাৰ সাধাৰণতে উগ্ৰপন্থীৰ হাতত থাকে 9mm পিষ্টল এইবাৰ ড্ৰাগছ মাফিয়াৰ হাতত হয় ইতিমধ্যে উদ্ধাৰ কৰা হৈছে পিষ্টল উদ্ধাৰ কৰা হৈছে লাইভ এমুনেশ্যন পোৱা হৈছে ড্ৰাগছ পোৱা হৈছে ব্ৰাউন চুগাৰ হেৰইন সকলো পোৱা হৈছে আমি দেখুৱাই আছোঁ বৰ্তমান যি মই দেখুৱাইছোঁ বৰ্তমানে আৰক্ষী যি ইয়াত যিটো জৰুৰীকালীন কক্ষ যিটো কেজুৱেলিটি ইমাৰ্জেঞ্চি কক্ষত বৰ্তমান য'ত চিকিৎসা প্ৰদান কৰি থকা হৈছে সেই স্থানত বৰ্তমান নগাঁও আৰক্ষী অধীক্ষক বৰ্তমানে উপস্থিত আছে নগাঁও অতিৰিক্ত আৰক্ষী অধীক্ষক বৰ্ডাৰ সীমান্ত যিগৰাকী আছে মানস শইকীয়া তেখেতো উপস্থিত আছে অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা তেখেতেও আছিলে অভিযান নেতৃত্ব দি তেওঁলোকে ইতিমধ্যে তেওঁ আহি পেলাই উপস্থিত হৈছেহি গতিকে নগাঁৱৰ যিসকল আৰু নগাঁও আৰক্ষী বৰ্তমান প্ৰস্তুত নগাঁও আৰক্ষী ড্ৰাগছ মাফিয়াক বৰ্তমান কোনো কাৰণতে ক্ষমা নকৰে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম অভিযান চলাবলৈ বৰ্তমান প্ৰস্তুত হৈ আছে আৰু আমি দেখুৱাই আছোঁ বৰ্তমান নগাঁৱৰ আমি ভোগেশ্বৰ ফুকনীয়া সমিতি চিকিৎসা দেখুৱাইছোঁ আমি নিউজ 18 অসম নৰ্থ ইষ্টত ফাৰ্ষ্ট ভিজুৱেল দেখুৱাইছোঁ এক্সক্লুচিভলি দেখুৱাইছোঁ নগাঁও ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ অভিযান চলাইছে প্ৰাঞ্জল আৰু নগাঁৱত বৰ্তমান কোনো কাৰণতে ড্ৰাগছ মাফিয়াক কোনো কাৰণতে সহ্য কৰা নহ'ব কঠোৰভাৱে অভিযান চলাব প্ৰয়োজন গুলীচালনা কৰা হ'ব সেই বাৰ্তা নগাঁও আৰক্ষীয়ে পুনৰ প্ৰেৰণ কৰিছে প্ৰাঞ্জল নো কম্প্ৰমাইজ স্থিতি নীলোৎপল আৰক্ষীৰ ইয়াৰ নো কম্প্ৰমাইজ স্থিতি ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে বা দুষ্টৰ বিৰুদ্ধে বা এনে অসৎচক্ৰৰ বিৰুদ্ধে ভয়ংকৰ নেক্সাছৰ বিৰুদ্ধে আৰু আৰক্ষীয়ে পাৱাৰ দেখুৱাই দিছে ক্ষমতা দেখুৱাই দিছে আৰক্ষীৰ প্ৰকৃততে পাৱাৰ কিমান ক্ষমতা কিমান সেইটোৱে সবাতোকৈ এটা ভাল দিশ আমাৰ সমাজৰ বাবে সমাজ সংস্কাৰৰ ক্ষেত্ৰত সমাজক ভাল দিশে লৈ যোৱাৰ ক্ষেত্ৰত আৰক্ষীৰ এনে ভূমিকাই সকলোৱে বিচাৰে আমি বিচাৰোঁ নীলোৎপল লাইনত থাকক কিছু সময় আপুনি যিহেতু আনন্দ মিশ্ৰৰ ভাষ্য পোনপ্ৰথমে আমি ইতিমধ্যেই শুনালোৱেই আকৌ এবাৰ তেওঁৰ ভাষ্য শুনাম কাৰণ তেওঁ ইতিমধ্যেই ইনস্পেকশ্যন কৰি আছে গৈ যিটো অপৰাধীক কৰায়ত্ব কৰা হৈছে তাৰো প্ৰথম ভিজুৱেল আপোনালোকে নিউজ 18 অসম নৰ্থ ইষ্টৰ পৰ্দাত ইতিমধ্যেই দেখিবলৈ পালে সেই অপৰাধীটোৰ সৈতে আন কোন ড্ৰাগছ মাফিয়া আছে হেৰইন ব্ৰাউন চুগাৰ কোনে কোনে ক'ত লুকুৱাই ৰাখিছে প্ৰতিটো খবৰে আমি জনাই থাকিম নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আৰু আৰক্ষীৰ আন আন উচ্চপদস্থ বিষয়াসকলকো পোনপটীয়া সম্প্ৰচাৰত ৰাখিম কিন্তু এইখিনিতে সময় হৈছে দ্য প্ৰাইম শ্ব'ত চমু বাণিজ্যিক পিৰিয়ড।